চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আমি আপোনালোকৰ মাজলৈ এতিয়াৰ পৰা ক্লাছ নাইন টেনৰ ষ্টুডেণ্টৰ সুবিধা হোৱাকৈ গণিত আৰু বিজ্ঞানৰ কিছুমান শ্বৰ্ট ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম আপোনালোকৰ যদি নাইন টেনৰ কোনোবা ছাত্ৰ ছাত্ৰী আপোনাৰ চিনাকি আছে বা আপোনালোকৰ ঘৰতে যদি নাইন টেনৰ ছাত্ৰ ছাত্ৰী আছে তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এই ভিডিঅ'সমূহ অতি সুবিধাজনক হ'ব গতিকে আপোনালোকে সেই ভিডিঅ'সমূহ তেওঁলোকক ৰিকমেণ্ড কৰি দিব বুলি আমি আশা কৰিছোঁ এতিয়া এইখিনিতে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ এটা পেইড ক্লাছ আমি ইতিমধ্যে লঞ্চ কৰিছোঁ আমাৰ প্লে' ষ্ট'ৰত আমাৰ এটা এপ আছে আপোনালোকে প্লেষ্ট'ৰত গৈ যদি অসমৰ একজাম বুলি চাৰ্চ কৰে তেতিয়াহ'লে এটা এপ আপোনালোকে সন্মুখত দেখিবলৈ পাব আৰু সেই এপটো ইনষ্টল কৰি আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই

কিছু অতি ন্যূনতম মূল্যতে আপোনালোকে ঘৰত বহিয়েই অনলাইন সুবিধা লৈ পেলাই মোবাইলৰ জৰিয়তে আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব আপোনালোকে ক'তো যাব নালাগে মাত্ৰ এটা ন্যূনতম মূল্য পৰিশোধ কৰি পেলাই আপোনালোকে ঘৰতে সেই ভিডিঅ'সমূহ চাই পেলাই বস্তুখিনি আয়ত্ব কৰিব পাৰিব লগতে সেই ভিডিঅ'সমূহত যদি কিবা ডাউট থাকে আপোনালোকৰ বুজি পোৱাত যদি কিবা অসুবিধা হয় তেতিয়াহ'লে আমাৰ লগত কণ্টেক্ট কৰাৰ সকলো ফেচিলিটি আমি সেই এপটোত প্ৰভাইড কৰিছোঁ ঠিক আছে গতিকে এতিয়া ক্লাছ ছেভেনৰ ছাত্ৰ ছাত্ৰীসকলে আঠ মাহৰ কাৰণে ছশ টকা পে' কৰি পেলাই এই পাঁচটা ছাবজেক্টৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব আমাৰ এপটোৰ জৰিয়তে ক্লাছ এইটৰ ছাত্ৰ ছাত্ৰীসকলে আঠশ টকা পে' কৰি পেলাই এই পাঁচটা ছাবজেক্টৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব ক্লাছ নাইনৰ ছাত্ৰ ছাত্ৰীসকলে এবছৰৰ কাৰণে এহেজাৰ টকা মাত্ৰ এহেজাৰ টকা পে' কৰিলে মানে ভেলিডিটিটো থাকিব ওৱান ইয়েৰৰ এই এহেজাৰ টকা পে' কৰি পেলাই এই পাঁচটা ছাবজেক্টৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব আৰু ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলে পোন্ধৰশ টকা পে' কৰি যাৰ ভেলিডিটি থাকিব ওৱান ইয়েৰৰ সেই পোন্ধৰশ টকা পে' কৰি এই পাঁচটা ছাবজেক্টৰ শিক্ষা গ্ৰহণ কৰিব পাৰিব আৰু এই বিষয়ত যদি আপোনালোকে অধিক জানিব বিচাৰে তেতিয়া তলত দিয়া ফোন নম্বৰকেইটাত আপোনালোকে কণ্টেক্ট কৰিব হোৱাটছএপ কৰিব পাৰে বা কল কৰিব পাৰে আমি আপোনালোকৰ সকলোখিনি ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আৰু আমি এটা বেষ্ট কোৱালিটী শিক্ষা আপোনালোকক দিবলৈ আমি চেষ্টা কৰিম ঠিক আছে গতিকে লগতে আৰু এটা আমি জনাব বিচাৰিছোঁ যে আগন্তুক যিখিনি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে বা অসম টেটকে ধৰি পেলাই এছ আই এক্সাম সকলো যিবিলাক চৰকাৰী পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে আপোনালোক বহুতেই হয়তো ইতিমধ্যে ফৰ্ম ফিল আপ কৰি পেলাই ইয়াৰ প্ৰিপেৰেশ্যন অব্যাহত ৰাখিছে গতিকে আপোনালোকৰ সুবিধাৰ কাৰণে আমি মক টেষ্ট চিৰিজ লৈ আহিছোঁ ঠিক আছে য'ত ট'টেল পেপাৰ থাকিব ষোল্লখন ঠিক আছে ষোল্লখন পেপাৰ থাকিব আৰু সেই পেপাৰখিনিও আপোনালোকে আমাৰ এই এপটোতে পাই যাব আমাৰ এপটো ইনষ্টল কৰি পেলাই এপটোত আপোনালোকে দেখিবলৈ পাব ষোল্লখন টেষ্ট চিৰিজৰ টেষ্ট ছিৰিজ থাকিব আপোনালোকে ইয়াতো এটা ন্যূনতম মূল্য পৰিশোধ কৰি পেলাই এই ষোল্লখন টেষ্ট পেপাৰত আপোনালোকে অৱতীৰ্ণ হ'ব পাৰিব ঠিক আছে আৰু আপোনালোকে চাব পাৰিব যে আপোনালোকৰ প্ৰস্তুতিটো কিমানটো স্তৰত আছে ঠিক আছে আৰু কিমানখিনি প্ৰস্তুতি কৰিলে আপোনালোকে আপোনালোকৰ আশানুৰূপ এটা চাকৰি পাবলৈ সক্ষম হ'ব ঠিক আছে লগতে আমাৰ ইউটিউব ভিডিঅ'খিনিতো আপোনালোকে নিশ্চয় চাই আছে গম পাইছে যে আমি কেনেকুৱা ধৰণৰ ক্লাছ প্ৰভাইড কৰোঁ গতিকে সেই ক্লাছখিনিৰ ওপৰত বেছ কৰিয়েই আমি এই ষোল্লখন পেপাৰ প্ৰস্তুত কৰি উলিয়াইছোঁ গতিকে এটা ন্যূনতম মূল্য পৰিশোধ কৰি পেলাই আপোনালোকে সেই পেপাৰখিনি আমাৰ অনুশীলন কৰিব পাৰিব লগতে আৰু এটা শেষৰ এটা দিব বিচাৰিছোঁ যে ইয়াত আৰু এটা মক টেষ্ট চিৰিজ আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু সেই মক টেষ্ট চিৰিজত থ্ৰী থাউজেণ্ড প্লাছ কুৱেশ্যন থাকিব ঠিক আছে থ্ৰী থাউজেণ্ড প্লাছ কুৱেশ্যন থাকিব আৰু প্ৰত্যেকটো বিভাগৰ ধৰক ইণ্ডিয়ান পলিটি হওক হিষ্ট্ৰী হওক ঠিক আছে জিঅ'গ্ৰাফি হওক ইকনমি হওক বা আছাম পলিটি আছাম জিঅগ্ৰাফি আছাম হিষ্ট্ৰী ঠিক আছে এই গোটেই বস্তুখিনি সাঙুৰি পেলাই থ্ৰী থাউজেণ্ড প্লাছ মক টেষ্ট থকা এটা ছিৰিজ আমি ইতিমধ্যে লঞ্চ কৰিছোঁ তাতো আপোনালোকে এটা ন্যূনতম মূল্য পৰিশোধ কৰি পেলাই এই মক টেষ্ট ছিৰিজটো আপোনালোকে বাই কৰিব পাৰে আৰু আপোনালোকে প্ৰস্তুতিখিনি অব্যাহত ৰাখিব পাৰে ঠিক আছে গতিকে আমি আশা কৰিম যে এই টেষ্ট চিৰিজখিনি আপোনালোকক এটা আশানুৰূপ চাকৰি পোৱাত বহুখিনি আগুৱাই লৈ যাব গতিকে আমাৰ শুভেচ্ছা আপোনালোকৰ লগত আছে লগতে আপোনালোকৰ ওচৰে পাঁজৰে বা আপোনালোকৰ ঘৰতে যদি নাইন টেনৰ বা ক্লাছ ছেভেনৰ পৰা টেনলৈকে যদি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক আমাৰ পেইথ ক্লাছটোত অন্তৰ্ভুক্ত কৰি পেলাই তেওঁলোকৰো ভৱিষ্যতটো উজ্জ্বল কৰাত সহায় কৰিব ক্লাছ টেনৰ বিজ্ঞান পাঠ্যপুথিৰ প্ৰথম যিটো চেপ্তাৰ আছে ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ আলোচনা কৰিবলৈ তোমালোক সকলোৱে নিশ্চয় এই পাঠটো স্কুলত পঢ়াইছে স্কুলত নিশ্চয় তোমালোকে ৰাসায়নিক বিক্ৰিয়া এটা সন্তুলন কৰিব লাগে এই ধৰণৰ শব্দবোৰ তোমালোকে নিশ্চয় শুনিছা বা তোমালোকে বহুতে হয়তো ভালকে শিকিছাও যে ৰাসায়নিক বিক্ৰিয়া এটা কেনেকৈ সন্তুলন কৰে গতিকে আমি আজি আকৌ তোমালোকৰ কাৰণে সেই ৰাসায়নিক বিক্ৰিয়া কেনেদৰে সন্তুলন কৰা হয় সেইটোকে তোমালোকৰ মাজলৈ লৈ আহিছো যে আমি আমাক যদি এটা ৰাসায়নিক বিক্ৰিয়া দিয়া থাকে সেইটো আমি কেনেদৰে সন্তুলন কৰিম এতিয়া তাৰ আগতে আমি কিছুমান যে ৰাসায়নিক বিক্ৰিয়া এটা বুলোতে আমি তাত কি কি বস্তু পাম চ' ৰাসায়নিক বিক্ৰিয়া এটা বোলোতে আমি প্ৰথমতে তাত পাম বিক্ৰিয়ক বুলি বস্তু এটা ঠিক আছে বিক্ৰিয়ক এতিয়া বিক্ৰিয়ক মানে তোমালোকে কি বুজি পাইছা যে বিক্ৰিয়ক মানে হৈছে যিটো অংশত বিক্ৰিয়াটো সংঘটিত হৈছে ঠিক আছে এটা ৰাসায়নিক বিক্ৰিয়াৰ যিটো অংশত বিক্ৰিয়াটো সংঘটিত হয় সেই অংশটোক বিক্ৰিয়ক বুলি কয় আৰু বিক্ৰিয়াটোৰ ফলত আমি যিটো ৰিজাল্ট পাওঁ ঠিক আছে যিটো ফলাফল পাওঁ সেইটোক আমি কি বুলি কওঁ বিক্ৰিয়াজাত বুলি কওঁ ঠিক আছে এতিয়া তাৰ এটা উদাহৰণ যদি মই তোমালোকৰ আগত দাঙি ধৰো এই বিক্ৰিয়াটোকে তোমালোকে চোৱাচোন এম জি মানে কি জানা তোমালোকে মেগনেছিয়াম আৰু অ' টু অ' টু মানে হৈছে অক্সিজেন এতিয়া মেগনেছিয়াম আৰু অক্সিজেনে পৰস্পৰ বিক্ৰিয়া কৰি পেলাই কি উৎপন্ন কৰিছে মেগনেছিয়াম অক্সাইড উৎপন্ন কৰিছে হয়নে এতিয়া অক্সিজেনৰ লগত বিক্ৰিয়াটোক আমি কি বুলি কওঁ সেইটো তোমালোক নিশ্চয় সকলোৱে জানা কি বুলি কয় দহন বুলি কয় হয় নে নহয় গতিকে অক্সিজেনৰ লগত হোৱা এটা বিক্ৰিয়াক আমি দহন বিক্ৰিয়া বুলি কওঁ গতিকে এতিয়া এই মেগনেছিয়াম আৰু অক্সিজেনে যে পৰস্পৰ বিক্ৰিয়া কৰিছে এই অংশটোক তেতিয়াহ'লে আমি কি বুলি কওঁ এই অংশটোকে আমি কম বিক্ৰিয়ক বুলি অৰ্থাৎ এই অংশটোতে বিক্ৰিয়াটো সংঘটিত হৈছে নহয় জানো গতিকে এই অংশটোক কম বিক্ৰিয়ক বুলি আৰু এই যিটো অংশ এই অংশটোক আমি কি বুলি ক'ম বিক্ৰিয়া জাত বুলি ক'ম ঠিক আছে এই অংশটোক আমি কম বিক্ৰিয়াজাত হল গতিকে তোমালোকে বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত এই বস্তুটো নিশ্চয় বুজি পালা এতিয়া আমি চাব লাগিব যে ৰাসায়নিক বিক্ৰিয়া সন্তুলন কৰা মানে কি গতিকে তাৰ আগতে তোমালোকক মই এটা উদাহৰণ দিওঁ যে তোমালোকে নিশ্চয় সকলোৱে তোলাচনী দেখিছা হয়নে ডগাপাল্লা বুলি যিটো আমি কওঁ দোকানত থাকে যে গেলামালৰ দোকান বিলাকত ত' এতিয়া সেই ডগা পাল্লাখনত এটা ফালে যেনিবা তুমি এক কেজি ওজনৰ ডগা এটা ৰাখিছা ঠিক আছে তেতিয়াহ'লে সেই ডগা পাল্লাখন সমতুল কৰি ৰাখিবলৈ বা সন্তুলন কৰি ৰাখিবলৈ তোমালোকে কি কৰিব লাগিব এটা ফালে যদি এক কেজি ওজনৰ ডগা এটা ৰাখিছা অন্যটো ফালেও কি কৰিব লাগিব এক কেজি ওজনৰ বস্তু ৰাখিব লাগিব তেতিয়াহে বস্তুটো কি হৈ থাকিব সমতুল হৈ থাকিব ঠিক তেনেদৰে দুই কেজি ওজনৰ ডগা এটা ৰাখিলেও ৰাখিব লাগিব তেতিয়াহে ঠিক তেনেদৰে ৰাসায়নিক বিক্ৰিয়া এটা সন্তুলন কৰা মানে কি যে বিক্ৰীয়কৰ ফালে যিমানবোৰ মৌল আছে আৰু বিক্ৰিয়া জাতৰ ফালে যিমানবোৰ মৌল আছে প্ৰত্যেকটো মৌলৰ সংখ্যা কি হব লাগিব সমান হব লাগিব বুজি পাইছানে কি কৈছো এটা সন্তুলিত ৰাসায়নিক সমীকৰণত বিক্ৰিয়কৰ ফালে থকা মৌলৰ সংখ্যা আৰু বিক্ৰিয়াজাতৰ ফালে থকা মৌলৰ সংখ্যা পৰস্পৰ কি হয় সমান হয় এতিয়া আমি চাব লাগিব যে ৰাসায়নিক বিক্ৰিয়া এটা কেনেদৰেনো সমতুল কৰা হয় ঠিক আছে এতিয়া তোমালোকৰ তাৰ কাৰণে মই এটা এক্সাম্পল দিছো চোৱা এই এই বিক্ৰিয়াটোকে চাওঁ আমি মেগনেছিয়াম আৰু অক্সিজেনে বিক্ৰিয়া কৰি পেলাই মেগনেছিয়াম অক্সাইড উৎপন্ন কৰিছে এতিয়া তোমালোকে নিজে চোৱাচোন ইয়াত বিক্ৰীয়কৰ ফালে থকা মৌলৰ সংখ্যা আৰু বিক্ৰিয়াজাতৰ ফালে থকা মৌলৰ সংখ্যা গোটেইকেইটা সমান হয়নে নহয় কিয় নহয় এইটো যদি আমি এখন তালিকা বনাই দেখাই দিওঁ সেইটো বেছি ক্লিয়াৰ হব বস্তুটো তেতিয়া ঠিক আছে এনেকে আমি এখন তালিকা বনাইছো তালিকাখনৰ এই অংশটোত মই লিখিম মৌল বুলি ঠিক আছে মানে এটা ৰাসায়নিক বিক্ৰিয়াত যিটো ৰাসায়নিক বিক্ৰিয়া তোমাক সমতুল কৰিবলৈ দিছে সেই ৰাসায়নিক বিক্ৰিয়াটো কি কি মৌল লগ লাগি গঠন হৈছে গতিকে এইফালে আমি লিখিম আৰ বুলি আৰ মানে হৈছে ৰিয়েক্টেণ্ট বা বিক্ৰিয়ক বিক্ৰিয়টোক ইংলিছত ৰিয়েক্টেণ্ট বুলি কয় গতিকে তোমালোকে এই অংশটোত বিক্ৰিয়ক বুলিও লিখিব পাৰা আৰু এইফালে লিখিছো মই পি পি মানে হৈছে প্ৰডাক্ট ৰিয়েক্টেণ্ট আৰু প্ৰডাক্ট ৰিয়েক্টেণ্ট মানে হৈছে বিক্ৰিয়ক আৰু প্ৰডাক্ট মানে হৈছে বিক্ৰিয়া জাতক ঠিক আছে এতিয়া মৌলকেইটা কি কি ইয়াত মৌল ইয়াত দুটাই আছে এটা হৈছে মেগনেছিয়াম আৰু এটা হৈছে অক্সিজেন হয় নে নহয় তেতিয়াহ'লে তোমালোকে এতিয়া চোৱা বিক্ৰীয়কৰ ফালে মেগনেছিয়াম কেইটা আছে বাৰু বিক্ৰিয়কৰ ফালে মেগনেছিয়াম আছে এটা আৰু বিক্ৰিয়াজাতৰ ফালে মেগনেছিয়াম কেইটা আছে এটা ঠিক আছে চ বিক্ৰিয়কৰ ফালে আছে মেগনেছিয়াম এটা বিক্ৰিয়াজাতৰ ফালে মেগনেছিয়াম ইয়াতে আছে এটা গতিকে চাব গলে মেগনেছিয়ামটো ইয়াত সমতুল হৈ আছে কিন্তু অক্সিজেন আকৌ বিক্ৰিয়কৰ ফালে কেইটা আছে দুটা আছে হয়নে আৰু বিক্ৰিয়াজাতৰ ফালে আকৌ মেগ অক্সিজেন কেইটা আছে এটাহে আছে গতিকে ইয়াত আকৌ অক্সিজেনটো কি হৈ থকা নাই সমতুল হৈ থকা নাই মেগনেছিয়ামটো সমতুল হৈ আছে কিন্তু অক্সিজেনটো সমতুল হৈ থকা নাই এতিয়া ৰাসায়নিক বিক্ৰিয়া এটা তেতিয়াহে আমি সমতুল বুলি কম যেতিয়া গোটেইকেইটা মৌলৈ সমতুল হৈ থাকে তেতিয়া তোমালোকে এটা কথা চোৱা অক্সিজেন আছে দুটা এফালে আছে এটা অৰ্থাৎ এটা এফালে আছে এটা আৰু এফালে আছে দুটা এতিয়া একৰ পৰা যদি তোমালোকে দুই বনাব বিচাৰা তেতিয়াহলে কি কৰিব লাগিব একৰ লগত দুই এটা পূৰণ কৰিব লাগিবনে নাই বাৰু নিশ্চয় লাগিব একৰ লগত পূৰণ কৰা তেতিয়া উত্তৰটো দুইয়ে পাবা এইটো গুচি যাব হয় নে নহয় গতিকে সেইকাৰণে এতিয়া চোৱা ইয়াত আছে দুই ইয়াত আছে এক গতিকে দুই লগত সমান কৰিবলৈ হলে মই এইটো চাইডে দুইটো পূৰণ কৰিব লাগিব হয় নহয় কাৰণ বিক্ৰিয়কৰ ফালে থকা দুইটোত যদি মই দুই এটা পূৰণ কৰি দিওঁ এইটো চাৰি বনি যাব মানে এইটো কি হৈ যাব সমতুল সমতুল নহবগে গৈ পেলাই গতিকে যিফালে কম আছে সেইফালে আমি পূৰণ কৰিব লাগিব এইফালে একৰ ফালে কম আছে সেইকাৰণে একৰ লগত মই দুইটো পূৰণ কৰি দিছো এতিয়া একৰ লগত দুইটো আমি পূৰণ কৰি দিছো কোনফালে বিক্ৰিয়া জাতৰ ফালে কাৰ লগত অক্সিজেনৰ লগত বিক্ৰিয়া জাতৰ ফালে থকা অক্সিজেনটোৰ লগত আমি দুই এটা পূৰণ কৰিছো হয়নে নহয় তেতিয়াহ'লে এই বিক্ৰিয়াটোত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন কিছুমান আহিব চোৱাচোন এতিয়া চোৱা এইটো বিক্ৰিয়া জাত হয়নে বিক্ৰিয়া জাতৰ ফালে আমি কিবা সাল সলনি কৰিছো জানো বিক্ৰিয়াজাতৰ ফালে আমি একো সাল সলনি কৰা নাই সেইকাৰণে এইটো কি হ'বগৈ এম জি প্লাছ অ' টু হয়নে চ' বিক্ৰিয়া বিক্ৰিয়কৰ ফালে আমি কি কৰা নাই একো পৰিৱৰ্তন কৰা নাই সেইকাৰণে এইফালে এনেকেই থাকিব কিন্তু আমি কি কৰিছোঁ বিক্ৰিয়াজাত থকা অক্সিজেনটোৰ লগত দুই এটা পূৰণ কৰিছোঁ বিক্ৰিয়াজাতত থকা অক্সিজেনৰ লগত দুই এটা পূৰণ কৰিছোঁ হয়নে সেইকাৰণে এইটো কি হৈ যাবগৈ এতিয়া চোৱা এম জি অ' এম জি অ' মানে হৈছে মেগনেছিয়াম অক্সাইড গতিকে এইটো হৈছে এটা যৌগ মেগনেছিয়াম আৰু অক্সিজেনে পৰস্পৰ লগ লাগি পেলাই মেগনেছিয়াম অক্সাইড গঠন কৰিছে গতিকে যিহেতু এইটো এটা যৌগ গতিকে এই দুইটো মই মাজত সোমাই দিবগৈ নোৱাৰো বুজি পাইছানে নিয়মমতে অক্সিজেনৰ লগত দুই পূৰণ হৈ আছে চাব গলে অক্সিজেনৰ আগত টোতো দিব লাগিছিলে কিন্তু আমি এইটো কৰিব নোৱাৰো কাৰণ এইটো এটা যৌগ হয় গতিকে দুইটো দিব হলে মই গোটেই যৌগটোৰ আগতে দিব লাগিব দুই বুজি পাইছানে এতিয়া চোৱা ইয়াত দুইটো পতাৰ লগে লগে অক্সিজেনো এইফালে দুটা হৈ গ'ল আৰু ইয়াতো অক্সিজেন দুটা হৈ গল কিন্তু ইয়াত দুইটো বহাৰ লগে লগে এটা পৰিবৰ্তন আহি গ'ল এনেকুৱা পৰিবৰ্তন আহিল আকৌ যদি তোমালোকে টেবুলখন বনোৱা টেবুলখন বনাই চাওঁ যে এইবাৰ বা কিমানটা আছে মৌল হয় নে নহয় গতিকে এইফালে আকৌ মই লিখিলো মৌল বুলি হয়নে এইফালে হৈছে বিক্ৰিয়ক এইফালে হৈছে বিক্ৰিয়াজাত ৰিয়েক্টেণ্ট আৰু প্ৰডাক্ট মৌল কেইটা কি কি মেগনেছিয়াম আৰু অক্সিজেন এতিয়া চোৱা মেগনেছিয়াম বিক্ৰিয়কৰ ফালে মেগনেছিয়াম কেইটা আছে এটাই আছে হয়নে চ' এক লিখিছো কিন্তু ইয়াত দুইটো বহোৱাৰ লগে লগে মেগনেছিয়াম কেইটা বনি গল বাৰু ইয়াত দুইটো বহোৱাৰ লগে লগে মেগনেছিয়াম দুটা বনি গুচি গল হয় নহয় কাৰণ এই দুইটো মেগনেছিয়ামেও লৈ থাকিব নহয় হয় নে নহয় আকৌ অক্সিজেন কেইটা আছে দুটা আছে হয় নে নহয় অক্সিজেন আছে দুটা আৰু ইয়াতো অক্সিজেন কেইটা আছে দুটাই আছে এতিয়া অক্সিজেনটো সমতুল হল হয় কিন্তু অক্সিজেনটো সমতুল কৰিবলৈ যাওঁতে মেগনেছিয়ামটো আকৌ কি হৈ থাকিলে অসমতুল হৈ থাকিলে মানে ইয়াত চোৱা ইয়াত মেগনেছিয়ামটো এটা বনি গল বিক্ৰিয়কত কিন্তু বিক্ৰিয়াজাত মেগনেছিয়ামটো কি হৈ গ'ল দুই বনিব এতিয়া একৰ পৰা দুই বনাবলৈ আকৌ আমি কি কৰিব লাগিব একৰ লগত মই দুই এটা পূৰণ কৰি দিব লাগিব তেতিয়া সেইটো দুই নবনিব দুই বনি যাব গতিকে আমি কি কৰিলো বিক্ৰীয়কৰ ফালে থকা মেগনেছিয়ামটো এতিয়া বিক্ৰিয়কৰ ফালে থকা মেগনেছিয়ামটোৰ লগত মই কি পূৰণ কৰিলো দুই পূৰণ কৰিলো গতিকে এইটো কি হবগে গৈ পেলাই টু এম জি হয়নে টু এম জি হ'লনে আৰু কিবা পূৰণ কৰিছোঁ জানো নাই কৰা গতিকে অক্সিজেনটো এনেকেই থাকিব ক'তো অক্সিজেনৰ লগততো একো পূৰণ কৰা নাই অনলি মেগনেছিয়ামৰ লগতহে পূৰণ কৰিছোঁ সেইকাৰণে মেগনেছিয়ামৰ আগত টু এটা বহিব আৰু অক্সিজেনটো নিজৰ মতে থাকিব কাৰণ ইয়াত একো সাল সলনি কৰা নাই আৰু ইয়াৰ পৰা গৈ পেলাই কি হ'বগৈ গৈ পেলাই টু এম জি অ' হয় নহয় এইটো আগৰ নিচিনাকৈ থাকিব অনলি ইয়াত পৰিৱৰ্তনটো ক'ত আহিছিলে বিক্ৰিয়কৰ ফালে থকা মেগনেছিয়ামটোৰ লগত দুই পূৰণ কৰিছিলোঁ বাকী ক'তো একো পূৰণ কৰা নাই সেইকাৰণে বাকীবিলাক চব একে থাকিব অনলি এই অংশটো গৈ পেলাই মেগনেছিয়ামটো দুটা আছে ইয়াত ইয়াতো মেগনেছিয়াম দুটা ইয়াতো অক্সিজেন দুটা গতিকে এইটোৱে হৈছে আল্টিমেটলি কি সন্তুলিত ৰাসায়নিক সমীকৰণ বুজি পালানে এইটোৱে হৈছে এটা সন্তুলিত ৰাসায়নিক সমীকৰণ গতিকে তোমালোকক এক্সামত কি কৰিব এটা সমীকৰণ দি দিব তাৰপিছত কুৱেশ্যন দিয়াত দি দিব যে তলৰ ৰাসায়নিক সমীকৰণটো সন্তুলন কৰা গতিকে তোমালোকে এনেকেই ৰাসায়নিক বিক্ৰিয়াবোৰ সন্তুলন কৰিব লাগে এতিয়া আমি এটা পে'ড ক্লাছ আৰম্ভ কৰিছো সেই পে'ড ক্লাছটোত কি হ'ব তোমালোকক গোটেই টেনৰ চাইন্স মেথ ছচিয়েল ইংলিছ চব চেপ ছাবজেক্টৰে গোটেইকেইটা চেপ্তাৰ ভালদৰে মানে তোমালোকক পঢ়োৱা হ'ব গতিকে তেনেকে তোমালোকে চাইন্সৰো এই চেপ্তাৰটো যদি তোমালোকে ডিটেইলছত জানিব বিচাৰা বা ইয়াৰ প্ৰশ্ন উত্তৰখিনি পাব বিচাৰা ঠিক আছে গোটেই কনচেপ্টখিনি যদি ক্লিয়াৰ কৰিব বিচৰা তেতিয়াহ'লে তোমালোকেড ক্লাছটোত জইন হৈ ল'বা ঠিক আছে আমাৰ সেই পে'ড ক্লাছটোত কি হৈছে অলৰেডি ক্লাছ আৰম্ভ হৈ গৈছে ইতিমধ্যে চেপ্তাৰ শেষ কৰিছোঁ তাৰ প্ৰশ্ন উত্তৰখিনিও দি থৈছোঁ গতিকে তোমালোকে সেইখিনি যদি পাব বিচৰা একদম কম মূল্যত ন্যূনতম মূল্যত তেতিয়া তোমালোকে আমাৰ লগত পেইড ক্লাছটোত জইন হৈ ল'বা তেতিয়া তোমালোকে আৰু বেছি ভালদৰে বস্তুখিনি আয়ত্ব কৰিব পাৰিবা ঠিক আছে আৰু আমি নিশ্চিত যে সেই ক্লাছটো জইন হ'লে তোমালোকে বহুখিনি লাভ তোমালোকে পাব পাৰিবা তাৰ পৰা তোমালোকৰ পৰীক্ষাৰ ৰিজাল্টৰ পৰা ধৰি পেলাই কনচেপ্টলৈকে সকলোতে তোমালোকে ইম্প্ৰুভমেণ্টটো দেখাব পাৰিবা ঠিক আছে গতিকে সকলোকে তাত লগ পোৱাৰ আশাৰে আজি আমি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ